তিয়কত আজব ঘটনা, ঠিকাদাৰে কৰিলে বিদ্যুৎ চুৰি, জলজীৱন ঠিকাদাৰৰ লজ্জাহীন কৰ্মকাণ্ড, বিদ্যুৎ চুৰিৰে তিয়কত জ্বলিছে জলজীৱন মিছনৰ কাম, আৰু তিয়কৰ নিৰ্মাণ প্ৰকল্পত চলিছে বিদ্যুৎ বিভাগৰ অভিযান, বিদ্যুৎ মাচুল ফাঁকিৰে কাম কৰাৰ অভিযোগ ঠিকাদাৰৰ বিৰুদ্ধে, ঠিকাদাৰ বিমলা প্ৰসাদ দত্তৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে, কোটি কোটি টকাৰ ব্যয় সাপেক্ষে অসমৰ প্ৰতিটো প্ৰান্তৰ প্ৰতিজন নাগৰিকক বিশুদ্ধ খোৱাপানী যোগানৰ নিমিত্তে যি ঘৰ ঘৰ নল ঘৰ ঘৰ জল শীৰ্ষক শ্লোগান দি খোৱাপানী যোগানৰ আঁচনি প্ৰৱৰ্তন কৰিছিল, সেই আঁচনি এতিয়া ঠিকাদাৰ কৰ্মচাৰীৰ অৰ্থনৈতিক কাণ্ড আৰু চৰম কাণ্ড জ্ঞান ক্ষীণতাৰ বাবেই বাতৰি শিৰোনাম দখল কৰিছে। তিয়ক ৰাজহ চক্ৰৰ অন্তৰ্গত তামুলিচিগা দলগাঁও চিন্তামণি গড়কে আদি কৰি বিভিন্ন স্থানত জলজীৱন মিছনৰ বহুকেইটা প্ৰকল্পত নিৰ্মাণ কাম চলি আছে, কিন্তু ঠিকাদাৰ বিমলা প্ৰসাদ দত্তৰ প্ৰত্যক্ষ সহযোগত সেই আঁচনিসমূহ বিদ্যুৎ চুৰি কৰি নিৰ্মাণ কাৰ্য চলাই থকাৰ পৰিলক্ষিত হৈছে। আৰু বুধবাৰে বিয়লি তিয়ক বিদ্যুৎ উপসংমণ্ডলৰ এটি দলে তামুলিচিগাত চলি থকা প্ৰকল্প বিদ্যুৎ চুৰি কৰি নিৰ্মাণৰ কাম চলাই থকা অৱস্থাতে হাতে লোকে ধৰা পৰে বিভাগীয় কৰ্তৃপক্ষ। পুনৰবাৰ জনাইছো, তিয়কত এক আজব ঘটনা, ঠিকাদাৰে কৰিছে বিদ্যুৎ চুৰি, জলজীৱন ঠিকাদাৰৰ লজ্জাহীন কৰ্মকাণ্ড, বিদ্যুৎ চুৰিৰে তিয়কত চলিছে জলজীৱন মিছনৰ কাম, আৰু তিয়কৰ নিৰ্মাণ প্ৰকল্পত চলিছে বিদ্যুৎ বিভাগৰ অভিযান, বিদ্যুৎ মাচুল ফাঁকিৰে কাম কৰাৰ অভিযোগ ঠিকাদাৰৰ বিৰুদ্ধে, ঠিকাদাৰ বিমলা প্ৰসাদ দত্তৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে, কোটি কোটি টকাৰ ব্যয় সাপেক্ষে অসমৰ প্ৰতিটো প্ৰান্তৰ প্ৰতিজন নাগৰিকক বিশুদ্ধ খোৱাপানী যোগানৰ নিমিত্তে যি ঘৰ ঘৰ নল ঘৰ ঘৰ জল এই শীৰ্ষক শ্লোগান দি খোৱাপানী যোগানৰ আঁচনি প্ৰৱৰ্তন কৰিছিল, সেই আঁচনি এতিয়া ঠিকাদাৰ কৰ্মচাৰীৰ অৰ্থনৈতিক কাণ্ড আৰু চৰম কাণ্ড জ্ঞানহীনতাৰ বাবেই বাতৰি শিৰোনাম দখল কৰিছে। আৰু তিয়ক ৰাজহ চক্ৰৰ অন্তৰ্গত তামুলিচিগা দলগাঁও চিন্তামণি গড়কে আদি কৰি বিভিন্ন স্থানত জলজীৱন মিছনৰ বহুকেইটা প্ৰকল্পত নিৰ্মাণৰ কাম চলি আছে, যদিও ঠিকাদাৰ বিমলা প্ৰসাদ দত্তৰ প্ৰত্যক্ষ সহযোগত সেই আঁচনিসমূহত বিদ্যুৎ চুৰি কৰি নিৰ্মাণ কাৰ্য চলাই থকা পৰিলক্ষিত হৈছে। আৰু বুধবাৰে বিয়লি তিয়ক বিদ্যুৎ উপসংমণ্ডলৰ এটি দলে তামুলিচিগাত চলি থকা প্ৰকল্পত বিদ্যুৎ চুৰি কৰি নিৰ্মাণৰ কাম চলাই থকা অৱস্থাতে হাতে লোকে ধৰা পৰে বিভাগীয় কৰ্তৃপক্ষ। মানে আজি আমাৰ চিনিয়ৰ অফিচাৰে এটা খবৰ পালে যে এনেকৈ কিবা এটা মানে চুৰি কাৰ্য এটা সংঘটিত হৈ আছে, আৰু আমি এতিয়া বৰ্তমান আহি পালোহি জেগাত। আহি পিনি দেখোঁ যে মানে এটা মিটাৰ, আমাৰ অফিচৰ মিটাৰ এটা আছে, কিন্তু সেই মিটাৰটো সোমোৱাৰ আগতে মানে বাইপাছ কৰি তেওঁলোকে মানে লাইনটো অলপ চলাই আছিলে। এতিয়া আমি এইটো তেওঁলোকৰ এটা মানে হেৰি কাম চলি আছে, জে জে এমৰ আপোনাৰ পি এইচ চি কাম এটা চলি আছে, তাতে ৱেল্ডিং চুৱেল্ডিং কৰিবলৈ মানে ইউজ কৰিছে বুলি আমি মানে গম পাইছোঁ। আৰু এতিয়া বৰ্তমান আমি যিখিনি অফিচিয়েল প্ৰচেছ সেইখিনি কৰিছোঁ, ধৰি লওক আমাৰ টেকনিকেল পাৰ্চনো চাইছে, ময়ো চাইছোঁ যে হয় বাইপাছ হৈ আছে মিটাৰটো, আৰু এতিয়া আমাৰ অফিচিয়েল প্ৰচেছ হ'ব এইটো। ধৰি লওক যিখিনি তেওঁলোকৰ মানে ফাইন হয় এইটো মানে চুৰি কাৰ্য কৰাৰ কাৰণে, সেই ফাইনখিনি তেওঁলোকৰ হ'ব আৰু অফিচিয়েল প্ৰচেছ হ'ব, এফ আই আৰ হ'ব, তেনেকৈ এফ আই আৰ দিব। এফ আই আৰ মানে অফিচিয়েলি এটা আমাৰ ধৰি লওক এনেকুৱা যদি চুৰি কাৰ্য সংঘটিত হয় তেনেকৈ আমি এটা মানে এফ আই আৰ এটা দিব লাগে, সেইকাৰণে এফ আই আৰ দিয়া হ'ব। আৰু ধৰি লওক অফিচত এটা এছেছমেণ্ট বিল হয় এনেকৈ চুৰি কাৰ্য সংঘটিত হ'লে, সেইখিনি বিলখিনি দিব লাগিব। এতিয়া ক্ষেত্ৰত কেনেকুৱা ধৰণে মানে ধৰি লওক এতিয়া কথাটো এনেকুৱা হয়, ধৰি লওক আমি এতিয়া খবৰ পাইছোঁ, তৎক্ষণাত আমি মানে অফিচৰ পৰা গুচি আহি আমি এইটো চুৰি কাৰ্যটো ধৰিছোঁ, ঠিক তেনেকৈ যদি আমি খবৰ পাওঁ তেনেকৈ আমি আমাৰ এই যিটো এটা এইটো অপৰাধ, সেইটো আমি কামখিনি কৰি আছোঁ। আৰু ধৰি লওক যিখিনি মানুহে বিল দিয়া নাই তাৰ কাৰণেও আমি ধৰি লওক লাইনটো আমি ডিছকানেকশ্যন কৰা হয় যাতে মানুহে নিয়মিতভাৱে বিলখিনি দি থাকিব পাৰে, সেইখিনি আমাৰ অফিচৰ ফালৰ পৰা মানে কৰি আছোঁ। মানে আজি আমাৰ চিনিয়ৰ অফিচাৰে We'll be right back.